অবশেষত নগৰ টিকট লাভ কৰিছিল প্ৰদ্যুত বৰদলৈয়ে। কিন্তু নগৰ টিকট লাভ কৰিয়ে প্ৰদ্যুত বৰদলৈ ষড়যন্ত্ৰৰ বলি হ'ল নেকি? কাৰ ষড়যন্ত্ৰৰ বলি হ'ল এই মুহূৰ্তত প্ৰশ্ন উঠিছে প্ৰদ্যুত বৰদলৈ। কিয়নো প্ৰদ্যুত বৰদলৈ ক্ৰমাৎ অকলশৰীয়া হৈ পৰিছে, নিৰ্বাচনী প্ৰচাৰ অকলেই চলাবলগীয়া হৈছে প্ৰদ্যুত বৰদলৈ, আৰু ইয়াৰ পাছতেই বিপদত পৰা পৰিলক্ষিত হৈছে প্ৰদ্যুত বৰদলৈ। এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছোঁ। কংগ্ৰেছৰ ষড়যন্ত্ৰৰ বলি হ'বলৈ গৈ আছে প্ৰদ্যুত বৰদলৈ। নগাঁও সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী বিপদত পেলাবলৈ কংগ্ৰেছৰে একাংশ শীৰ্ষ নেতা ব্যস্ত হৈ পৰিছে। প্ৰদ্যুত বৰদলৈ পিছত লাগিছে কংগ্ৰেছৰ বহুকেইজন শীৰ্ষ নেতা। আচলতে নগাঁও লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ হৈ প্ৰাৰ্থিত্ব বিচাৰিছিল গৌৰৱ গগৈ। কিন্তু কংগ্ৰেছৰ হাইকমাণ্ডে নগাঁৱৰ পৰিৱৰ্তে প্ৰদ্যুত বৰদলৈক টিকট দিলে যোৰহাট লোকসভা সমষ্টিৰ পৰা, আৰু নগাঁৱৰ প্ৰাৰ্থিত্ব পালে প্ৰদ্যুত বৰদলৈ। এতিয়া প্ৰদ্যুত বৰদলৈক নিৰ্বাচনী যুদ্ধত পৰাস্ত কৰিবলৈ এটা চক্ৰ সক্ৰিয় হৈ পৰিছে। আচৰিত নহ'ব, নিৰ্বাচনৰ এই বতৰত নগাঁৱত এতিয়া অকলশৰীয়া হৈ পৰিছে সাংসদ প্ৰদ্যুত বৰদলৈ। মঙলবাৰৰ মাজুলীৰ এই দৃশ্যমান কৰক। মাজুলী ঘাটত এয়া গৌৰৱ গগৈ। গৌৰৱ গগৈৰ পিছফালে থকা এই মহিলাগৰাকীক চিনি পাইছেনে? এখেত হৈছে শিৱামণি বৰা। গৌৰৱ গগৈৰ লগত দিনটো শিৱামণি বৰা ব্যস্ত আছে মাজুলীত। শিৱামণি বৰাক কাষত লৈ কেইবাখনো সভাত অংশগ্ৰহণ কৰিছে গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে সাংবাদিকৰ সৈতে হোৱা কথা বতৰাৰ সময়ত শিৱামণি বৰাৰ প্ৰসংগ উত্থাপন কৰিছে। আমাৰ এজনী আমাৰ বিধায়িকা মহোদয়ো আছিল শিৱামণি বৰা ডাঙৰীয়া। শিৱামণি বৰা বিধায়িকা আছে, বিধায়িকা শিৱামণি বৰা এটা সময়ত বিডিঅ' আছিল। তেওঁ ক'লে যেতিয়া আমাৰ চৰকাৰৰ আমি আত্মসহায়ক গোটৰ প্ৰচেষ্টা আৰম্ভ কৰিলোঁ, তেতিয়া আত্মসহায়ক গোটত খালি পইচা জমা দিয়া নাই, তেওঁলোকে কি ব্যৱসায় কৰিবলৈ বিচাৰে, সেই ব্যৱসায় কৰিবলৈ যি প্ৰশিক্ষণ দিব লাগে, মাৰ্কেট লিংকেজ কৰিব লাগে, সেইখিনি কৰিছিলোঁ। এতিয়া প্ৰশ্ন হৈছে শিৱামণি বৰা গৌৰৱ গগৈৰ লগত কিয় আছে? শিৱামণি বৰা কোনটো সমষ্টিৰ বিধায়ক? শিৱামণি বৰা বটদ্ৰুৱা সমষ্টিৰ বিধায়ক আছিল। বটদ্ৰুৱা সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বিলুপ্তি ঘটিছে। কিন্তু শিৱামণি বৰাৰ সমষ্টি এতিয়াও নগাঁও লোকসভা সমষ্টিৰ অধীনত আছে। কিন্তু শিৱামণি বৰাই কাৰোবাৰ নিৰ্দেশত প্ৰদ্যুত বৰদলৈ কাষত থকাৰ পৰিৱৰ্তে গৌৰৱ গগৈৰ কাষত থাকি উজনিত নিৰ্বাচনী প্ৰচাৰ চলাইছে। এয়া সোমবাৰৰ দৃশ্য। শিৱসাগৰত অনুষ্ঠিত সংবাদমেলত গৌৰৱ গগৈ নিচেই কাষত বহি আছে বটদ্ৰুৱাৰ কংগ্ৰেজী বিধায়ক শিৱামণি বৰা। শিৱামণি বৰা আজিৰ তাৰিখত ব্যস্ত থাকিব লাগিছিল নগাঁও লোকসভা সমষ্টিত, কিন্তু শিৱামণি বৰা ব্যস্ত আছে গৌৰৱ গগৈৰ সৈতে। যোৱা দুদিন ধৰি সমষ্টি বাদ দি গৌৰৱ গগৈ পাছে পাছে ঘূৰি ফুৰিছে শিৱামণি বৰা। নিৰ্বাচনৰ এই জটিল সময়ত শিৱামণি বৰা ব্যস্ত থাকিব লাগিছিল নগাঁৱৰ নিজ সমষ্টিত। প্ৰদ্যুত বৰদলৈক বিজয়ী কৰি নিবলৈ অহৰ্নিশে চেষ্টা কৰিব লাগিছিল শিৱামণি বৰাই। কিন্তু সমষ্টি এৰি উজনি অসমত গৌৰৱৰ সৈতে ব্যস্ত শিৱামণি। ৰহস্যজনক নিৰাপত্তা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। ভূপেন বৰাই দলৰ বিধায়কসকলক নিজ নিজ সমষ্টিত প্ৰাৰ্থীৰ হৈ কামত লাগিবলৈ নিৰ্দেশ দিবলৈ পাহৰিছে। এইখিনি সময়তে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব আছিল দলৰ প্ৰতিগৰাকী বিধায়কক নিজ নিজ সমষ্টিত সাংসদৰ প্ৰাৰ্থীজনৰ সৈতে লাগিবলৈ ক'ব লাগিছিল। কিন্তু শিৱামণি বৰাই নিজ সমষ্টি বাদ দি নিৰ্বাচনৰ এই জটিল সময়ছোৱাত ব্যস্ত আছে গৌৰৱ গগৈৰ লগত শিৱসাগৰত। স্বাভাৱিকতে প্ৰশ্ন হৈছে শিৱামণি বৰাৰ উদ্দেশ্য কি? শিৱামণি বৰাক কোনোবাই নিৰ্দেশ দিছে নেকি প্ৰদ্যুত বৰদলৈ কাষৰ পৰা আঁতৰি যাবলৈ? শিৱামণি বৰাক নিৰ্দেশ আহিছে নেকি যে প্ৰদ্যুত বৰদলৈক আগন্তুক লোকসভা নিৰ্বাচনত হৰুৱাবলৈ সৰ্বতোপ্ৰকাৰে চেষ্টা চলাব লাগে? এইবোৰ প্ৰশ্ন এতিয়া কংগ্ৰেছৰ ভিতৰৰ চৰাত উত্থাপিত হৈছে। আচলতে নগাঁৱত নিৰ্বাচনী প্ৰচাৰ চলাই এতিয়া প্ৰদ্যুত বৰদলৈ অকলশৰীয়া হৈ পৰিছে। এক, নগাঁৱৰ অধীনস্থ সমষ্টিৰ বিধায়ক শিৱামণি বৰা ব্যস্ত আছে গৌৰৱৰ প্ৰচাৰ অভিযানত। দুই, এই পৰ্যন্ত প্ৰদ্যুত বৰদলৈক সামান্যতমো সহায় কৰা নাই শিৱামণি। তিনি, শিৱামণিয়ে প্ৰদ্যুত বৰদলৈৰ পৰিৱৰ্তে নগাঁৱৰ পৰা গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দিবলৈ পক্ষ লৈছিল,
চারি চামগুড়ির বিধায়ক রকি বলেছেন নিজে ধুবুরীর কংগ্রেস প্রার্থী। পাঁচ প্রদ্যুত বরদলৈ কোনো ধরনের সহায় করা নাই রকিবুল হুসেইনে। ছয় রূপহীর কংগ্রেস বিধায়ক নুরুল হুদাই নির্বাচনের বতরত হজ করার নামত মক্কালৈ রওনা হয়েছে। সাত গৌরব গগৈর পক্ষ লওয়া নুরুল হুদাই প্রদ্যুত বরদলৈ সহায় করার বা বিরত আছে। আঠ লাহরিঘাটর বিধায়ক আসিফ নাজারে দুদিন প্রদ্যুত বরদলৈর লগত আছিল যদিও এতিয়া অজ্ঞাতবাসত আছে। ন রহা সমষ্টির কংগ্রেস বিধায়ক শশীকান্ত দাসে এতিয়া মুকলিভাবে বিজেপি প্রার্থীক সমর্থন জানাইছে। দহ প্রদ্যুত বরদলৈ সহযোগ করেছে নগাঁওয়ের রকি বিরোধী কংগ্রেসী নেতাসকলে। কংগ্রেসের মধ্যে সংঘাত আছে, তেওঁলোকে ইজনে সিজনের পরে পরস্পরে পরস্পরের প্রতি তেওঁলোকৰ থাকা অবিশ্বাস আর ইজনে সিজনক ডুবাওতে ডুবাওতে কংগ্রেস ডুবিয়ে গল। কংগ্রেস এটা ডুবিবলে বাকি নাই, কংগ্রেসে ইজনে সিজনক কোনোতেই ডুবিছে। কংগ্রেসের বেলেগত পৃথিবীত নাই, কংগ্রেসে এটা নিজের পার্টিটুক ভাগকে শৃঙ্খলাবদ্ধভাবে ভালকে ঠিক করব লাগিব। তেখেতসকলে 2032 ইলেকশনত ইলেকশন খেললে ভাল, তেতিয়ালৈকে তেওঁলোকে পার্টিটো আকৌ একগোট কৰিব পাৰিব। মই ভাবো কংগ্রেসে এবার ইলেকশন নেখেলাই ভাল। কংগ্রেসের ভিতর সব প্রশ্ন উঠিছে, নির্বাচনের এই সময় নুরুল হুদাই হজর বাবে কিয় যাত্রা করছে? হজলৈ যাবলৈ নুরুল হুদাই এতিয়াও যথেষ্ট বয়স আছে, নির্বাচনের এই সময়সোয়া নুরুল হুদাই কিয় বাছি লৈছে? আসলতে গৌরব গগৈয়ে নগাঁওর পর প্রার্থিত্ব নোপার পিছতেই নুরুল হুদাই হজলৈ যাওয়ার সিদ্ধান্ত গ্রহণ করেছিল নাকি? প্রদ্যুত বরদলৈ যে সময় অকলশরিয়া হয়ে পড়ছে সেই সময় বিজেপির প্রার্থী সুরেশ বরাই সংখ্যালঘুর মাজত প্রবেশ করে সংখ্যালঘু ভোটারক আকর্ষিত করবলে চেষ্টা চলাইছে। একেখিনি সময়তে ঘরে ঘরে গৈ নির্বাচনী প্রচার চলাই আছে EIDF-র প্রার্থী আমিনুল ইসলামে। স্বাভাবিকতে প্রশ্ন হয়েছে, প্রদ্যুত বরদলৈ এনে অবস্থা নির্বাচনী যুদ্ধত বিজয়ী হব পারিবনে? তেখেতে ধুবুরীত নির্বাচন খেলিছে আর নগাঁও লোকসভা সমষ্টিত যিগৰাকী সাংসদক এবার প্রার্থিত্ব প্রদান করেছে তেখেত নগাঁও লোকসভা সমষ্টির আগতেও সাংসদ আছিলে। যোৱা পাঁচটা বছর সাংসদ হিসাবে নগাঁওবাসী রাইজে তেখেতক জানে আর তেখেত কিহর কারণে সাংসদ হয়েছিল, রাইজর উন্নয়নের কারণে সাংসদ হয়েছে না তেখেতে নে তেখেতে মাঝে মাঝে তেখেতক ফেসবুকত দেখা পাও। মই কিছুদিন আগত তেখেতক কৈছো যে তেখেত ফেসবুক MP আর আমি তার বাইরে নগাঁওবাসী রাইজে তেখেতৰ পৰা একো পোৱা নাই। সেইকাৰণে এইবার আমি এটা বস্তু নিশ্চিত যে নগাঁওবাসী রাইজে এইবার সম্পূর্ণ সকলকে ত্যাগ করে প্রত্যেকজনে এবার ভারতীয় জনতা পার্টির নাওত উঠিবৰ কাৰণে সকলো ৰৈ আছে। আর মই জানো যে ভারতীয় জনতা পার্টির এইবার নরেন্দ্র মোদী ডাঙরিয়ার থার্ড টাইম যখন বাস যাব থার্ড টাইম বাসখনত নগাঁওর এইবার নগাঁওর প্রতিনিধি এখন বাসত অংশীদার হব। প্রদ্যুত বরদলৈ এটা ষড়যন্ত্র বলি হয়েছে, নগাঁও সমষ্টির বা প্রার্থিত্ব পাওয়ার পিছত প্রদ্যুতক রাজনৈতিকভাবে হত্যা করার ষড়যন্ত্র চলাইছে কংগ্রেসের একাংশ শীর্ষ নেতাই। সেইজন শীর্ষ নেতার নির্দেশতে প্রদ্যুতর কাছর নগাঁওর কংগ্রেস বিধায়কসল আঁতরি গেছে। এটা প্রশ্ন হয়েছে, প্রদ্যুতক পরাস্ত করব বিচরা সেইজন নেতাই আগন্তুক লোকসভা নির্বাচনত নিজে লাভান্বিত হব পারিবনে? ব্যুরো রিপোর্ট, NB News।